উদালগুৰিৰ ৰাজপথত এজাক হাতী এজাক বন্য হস্তিয়ে ভুটিয়াছাং সাউতালপাৰাৰ নিবাসী এহাল বৃদ্ধাৰ একমাত্ৰ জুপুৰিটো সম্পূৰ্ণৰূপে ভাঙি লণ্ডভণ্ড কৰে ফলত গছৰ তলতেই আশ্ৰয় ল'ব লগা হৈছে এওঁলোকে বামুজুলি কালিখোলা চেগুনবাৰী হাতীগড় অঞ্চলত প্ৰায় 500 হাতীয়ে বিচৰণ কৰি আছে কাণখাৰ নাই বন বিভাগৰ ৰাতি 11টামান বজাত 150ৰ ওপৰত আছে মানে গোটেই গোটেই মানে ধ্বংস একো বস্তু থাকি যোৱা একো নাই ফৰেষ্টৰ মানুহ একদম বিলকুল নাই কলিয়াবৰত উপ বন খণ্ড কাৰ্যালয় লণ্ডভণ্ড উদমাৰীত বন্য হস্তীৰ আক্ৰমণত লোকৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ বন্য হস্তী গঞা আৰু বন বিভাগৰ মাজত সংঘাত হাতীৰ আক্ৰমণত নিহত হয় মতিলাল মুৰা নামৰ এজন ব্যক্তিৰ বন বিভাগৰ গাফিলতিৰ বাবে লোকজনৰ মৃত্যু হোৱাৰ অভিযোগ ৰাইজৰ পিছত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰে পৰিস্থিতি অঞ্চলটোত 6টাকৈ হাতীয়ে চলাইছিল তাণ্ডৱ মতিলাল মুৰা নামৰ লোকজনক মানে তেখেতে উদমাৰী উদমাৰী হাতী জাকটোতো এনে 6টা 7টামান এনেকুৱা আছিলে নুমলীগড় মৰঙিত বন্য হস্তীৰ উপদ্ৰৱ আতংকিত গাঁওবাসীয়ে হাতীৰ উপদ্ৰৱৰ পৰা পৰিত্ৰাণ বিচাৰি এইদৰে কৰিছে পূজা অৰ্চনা প্ৰতিদিনে হাতীয়ে খেতিপথাৰ নষ্ট কৰাৰ লগতে লণ্ডভণ্ড কৰি আহিছে ঘৰ বন বিভাগৰ প্ৰতি আস্থা হেৰুৱা ৰাইজে অৱশেষত ভগৱানৰ ওচৰতে শৰণাপন্ন হৈছে তামোলপুৰ নাগৰিজুলিত হাতীয়ে ভাঙিলে ঘৰ তামোল গছ খালে ধান খেতি ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ